স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ব্লগাৰ অসমলৈ। আৰু আজি বহুত দিনত আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। আজি যিহেতু মই ইউপিত আছোঁ, মথুৰাৰ ফেনেট চাদন কৰিব আহিছোঁ আৰু ইউপিৰ কিছুমান আপোনালোকক খাদ্য দেখাবলৈ চেষ্টা কৰিম, মানে এই ফাষ্টফুড খাদ্য আৰু মানে আৰু কি কি পায় সকলোখিনি দেখাবলৈ চেষ্টা কৰিম। ইয়াত যিহেতু সকলোখিনি ভেজ আৰু মানে ইয়াত চিকেন নাপায়, মানে আমি যাৰ ঘৰত আছোঁ তাহাঁতৰ ঘৰত মানে খনি চনি একো মাছ মাংস একোৱেই নচলে, মানে আৰু আমি এতিয়া এমাহ দিন মানে আমি একো মানে মাছ মাংস নোখোৱাকৈ থাকিব লাগিব। আৰু যিহেতু পিছবেলা আমাৰ এতিয়া ডিউটিৰ পৰা আহিলোঁ এতিয়া, আৰু আমি এতিয়া কিবাকিবি খাবলৈ যাওঁ বুলি ভাবিছোঁ মানে ফাষ্টফুড, আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া প্ৰথমতে আমি মমো খাম। এইটো মমো মানে মাংসৰ মমো নহয়, এইটো চয়াবিনৰ মমো হয়। টেষ্ট কৰিম আৰু এতিয়া। আৰু এইফালে চচ দিছে, একদম পূৰা মজা হয়। আৰু এতিয়া চাওমিন টেষ্ট কৰিব আহিছোঁ। চাওমিন মানে ভেজ চাওমিন, ভেজ চাওমিন মানে ইয়াত চয়াবিন দিয়া চাওমিন, আৰু ইয়াত মানে পূৰা চচ চচ দি দিছে ধুনীয়াকৈ। আৰু এতিয়া টেষ্ট কৰিছোঁ আৰু এতিয়া চবেই খাইছে, আৰু একদম পূৰা মজা লাগিছে, টেষ্টি আছে। কিন্তু 10 টকা প্লেট, 10 টকাত ফুল প্লেট। আৰু এইফালে আলু টিক্কা বনাইছে, এইটো 25 টকা লয়। আৰু এইফালে পূৰা ধুনীয়াকৈ বনাই দিয়ে, আৰু একদম পূৰা সেই পিঠা নিচিনা বনাই থোৱা আছে যে সেইটো পূৰা কাটি মেলি পূৰা মটৰ চটৰ দি একদম ধুনীয়াকৈ চচ চচ দি বনাই দিয়ে। এইটো খালোঁ, মজা লাগিলে, কিন্তু এইটো ভিডিঅ' কৰা নহ'লে আৰু খোৱা টাইমত। আৰু এই ফ্ৰেন্স ফ্ৰাইজ, আলু একদম পূৰা ফ্ৰাই কৰি বনাই আছে, একদম ৰঙা ৰঙা, দেখিবলৈ মজা লাগিছে কিন্তু। আৰু এইফালে ল'লোঁ ইয়াৰো 10 টকা, চব 10 টকা 10 টকা টেষ্ট কৰিলোঁ আৰু মানে একদম পূৰা দিছে ধুনীয়াকৈ। চচ টচ লৈ লৈছোঁ আৰু আৰু ফুচকা খাই আছোঁ এতিয়া, একদম পূৰা টেষ্টি মজা লাগিছে কিন্তু। একদম 10 টকা ল'লে আৰু খাওঁ আৰু খাওঁ লাগে, মানে 10 টকাত 5টা দিয়ে আমাৰ তাৰ নিচিনা একেই আৰু একদম পূৰা লাগিছে। আছিলে ভেৰুনাথ, মজা লাগিছে আজিৰ ভিডিঅ'টো ইমানটোৱে আছিলে আৰু। আৰু কিবাকিবি খালোঁ, এইটো ভাল লাগিলে, একদম পূৰা মজা লাগিলে। তাৰপিছত এইটো মমোটো যে একদম ফকটীয়া লাগিলে, মানে এইটো চয়াবিনৰ মমোটো কেনেকুৱা লাগিব আৰু, একদম ফকটীয়া লাগিলে। তাৰপিছত চাওমিনটো ভালেই লাগিলে আৰু, এইটো একদম পূৰা ধুনীয়াকৈ 10 টকাত পেট হৈ যাব মানে আপোনালোকৰ, একদম মজা লাগিলে চাওমিনটো। তাৰপৰা এইটো আলু টিক্কাটো মজা লাগিলে, এই চব একদম মছলা চছলা দি আৰু বনাই দিছে আৰু, কেনেকুৱা হ'ব আৰু, পেট গণ্ডগোলেই হ'ব খাই মেলি। হ'লেও মানে ভালেই লাগিলে বুলি ক'ম আৰু, যিহেতু বেলেগ এখন ৰাজ্যত আহিছোঁ, বেলেগ এখন ৰাজ্যৰ খানা অসমৰ নিচিনানো ক'ত হ'ব। তাকে আৰু ভাল লাগিলে বুলি ক'ব লাগিব, বেয়া লাগিলেও ভাল লাগিলে বুলি ক'ব লাগিব। আৰু তেতিয়াহ'লে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই।